নমস্কাৰ। আৰম্ভ কৰিবলৈ লৈছোঁ এক বিশেষ প্ৰতিবেদন। ইংৰাজ বিৰোধী আন্দোলনৰ সময়ত যেতিয়া মহাত্মা গান্ধী অসম ভ্ৰমণলৈ আহিছিল, যিসমূহ স্থানত তেওঁ আচলতে ৰৈছিল, জিৰণি লৈছিল, বাশ্ৰয় লৈছিল, সেই স্থানসমূহ পৰৱৰ্তী সময়ত চৰকাৰে সংৰক্ষণ কৰাৰ বাবে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছিল আৰু এই স্থানসমূহক আচলতে কোৱা হয় গান্ধী আশ্ৰম হিচাপে। মই আজি আহি উপস্থিত হৈছোঁ যোৰহাটৰ মাছৰহাট আৰু চকীহাটৰ মাজত অৱস্থিত কৃষ্ণনগৰত থকা খবৰমতী গান্ধী আশ্ৰমত। মোৰ সতীৰ্থই দেখাব আপোনাক আশ্ৰমৰ সমগ্ৰ দৃশ্য, কিন্তু আচলতে আশ্ৰম বুলি ক'বলৈ বাকী আছেগৈ আশ্ৰমখনৰ মাত্ৰ জকাটোহে, কাৰণ চাৰিওফালৰ গছ গছনি হাবি জংঘলেৰে ভৰ্তি হৈ আছে সমগ্ৰ আশ্ৰমখনৰ অঞ্চল। আচলতে 1934 চনতেই গ্ৰামাঞ্চলৰ উন্নয়নৰ হকে মহাত্মা গান্ধীয়ে এই আশ্ৰমখন প্ৰতিষ্ঠা কৰাৰ দিহা কৰিছিল আৰু এই আশ্ৰমখন প্ৰতিষ্ঠা কৰিছিল হৰিজন বন্ধু নামেৰে খ্যাত কৃষ্ণনাথ শৰ্মাই, আৰু তেখেতৰ প্ৰচেষ্টাতেই এই আশ্ৰমখনে আচলতে গঢ় লৈ উঠিছিল। আৰু এই আশ্ৰমখনতেই যেতিয়া যোৰহাটলৈ মহাত্মা গান্ধী আহিছিল তেতিয়া তেওঁ এই আশ্ৰমখনতেই জিৰণি লৈছিল, কিন্তু পৰৱৰ্তী সময়ত আশ্ৰমখনত আচলতে সংৰক্ষণৰ অভাৱত এনেদৰেই জহি খহি গ'ল আৰু চৰকাৰে যি সংৰক্ষণ আৰু পৰ্যটনস্থলী হিচাপে গান্ধী আশ্ৰমসমূহ সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰিছিল তাৰ পৰা কিন্তু এলাগী হৈ ৰ'ল যোৰহাটৰ এই খবৰমতী গান্ধী আশ্ৰম। কিয়নো আপোনালোকে দেখিবলৈ পাইছে যি অৱস্থাত, পৰিত্যক্ত অৱস্থাত আচলতে আশ্ৰমখন আছে, মাত্ৰ বাকী ৰৈছেগৈ ইয়াৰ জকাটোহে। আচলতে গান্ধী আশ্ৰমৰ পৰা গৈ ভূত বাংলালৈ পৰিণত হৈছে আশ্ৰমখন। প্ৰতিবছৰে আচলতে স্বাধীনতা দিৱসৰ সময়ত প্ৰশাসনৰ লোকে এই ঠাইখিনি চাফ চিকুণ কৰে, কিন্তু বৰ্তমানলৈকে যিহেতু সমাগত স্বাধীনতা দিৱস, বৰ্তমানলৈকে কিন্তু গান্ধী আশ্ৰমখন তেওঁলোকে পৰিষ্কাৰ পৰিচ্ছন্ন কৰা নাই। আচলতে এইটো এটা পৰিতাপৰ বিষয় যে কেৱল স্বাধীনতা দিৱসৰ সময়তহে গান্ধী আশ্ৰমখন চাফ চিকুণ কৰা হয় বা ইয়াক এটা অন্য ৰূপ দিয়া হয় যাতে গান্ধী আশ্ৰম হিচাপে ৰাইজে দেখা পায়। কিন্তু বিভিন্ন সচেতন মহলৰ আচলতে এয়া এক অভিযোগ যে বিভিন্ন পক্ষৰ আচলতে অৱহেলাৰ কাৰণে এই গান্ধী আশ্ৰমখনে আজি ভূত বাংলাৰ ৰূপ লৈছে। আৰু যিটো সময়ত ইংৰাজ বিৰোধী আন্দোলনৰ বাবে মহাত্মা গান্ধী বিভিন্ন সময়ত অসমলৈ আহিছিল, অসমৰ বিভিন্ন প্ৰান্তত আচলতে গান্ধী আশ্ৰম আছে, বিভিন্ন ঠাইত আছে য'ত মহাত্মা গান্ধী আচলতে জিৰণি লৈছিল বা ইংৰাজ বিৰোধী আন্দোলনৰ কাৰণে তেখেতে অসমৰ লোকসকলৰ মাজলৈ আহিছিল, অসমৰ লোকসকলৰ সৈতে তেখেতে আলোচনা কৰিছিল, আন্দোলনত ভাগ লৈছিল। আৰু সেই আন্দোলনত তেখেতৰ লগত ভাগ লোৱা অসমত, বিশেষকৈ যোৰহাটত তেখেতৰ কাষত সদায় থিয় হৈ থকা এজন লোকেই হৈছে হৰিজন বন্ধু নামেৰে খ্যাত কৃষ্ণনাথ শৰ্মা। আৰু তেখেতৰ নামেৰে আচলতে সমগ্ৰ গাঁওখন নাম ৰখা হৈছে কৃষ্ণনগৰ। আৰু এই কৃষ্ণনগৰতে অৱস্থিত এই গান্ধী আশ্ৰম, কিন্তু বৰ্তমান ইয়াৰ যি পৰিত্যক্ত অৱস্থা আমি দেখিবলৈ পাইছোঁ, আপোনালোকক আমি দেখুৱাইছোঁ, এই অৱস্থা দেখিলে আচলতে আপোনাৰো বেয়া লাগিব যে সেই সময়ত ইংৰাজ বিৰোধী আন্দোলনত মনে প্ৰাণে লগা বা হাত উজান দিয়া মহাত্মা গান্ধীৰ গান্ধী আশ্ৰম নামেৰে খ্যাত এই আশ্ৰমখনৰ এতিয়া বৰ্তমান অৱস্থা কেনে। চাৰিওফালে আচলতে গছ বন হাবি জংঘলেৰে ভৰি পৰিছে, ভিতৰলৈ সোমাবলৈ আচলতে মানুহৰ ভয় লাগিব, কিয়নো হয়তো সাপ বেং আদি বিভিন্ন জীৱ জন্তুৱে ইয়াত গোট খাই আছে। গতিকে চৰকাৰলৈ সচেতন মহল, লগতে আমাৰো এয়াই আহ্বান যে ইতিহাস সংৰক্ষণ কৰাৰ বা পৰ্যটনস্থলী হিচাপে বিভিন্ন ঠাইসমূহ সংৰক্ষণ কৰাৰ চৰকাৰৰ যি পদক্ষেপ, সেই পদক্ষেপৰ পৰা যাতে আচলতে যোৰহাটৰ এই গান্ধী আশ্ৰমখন সাৰি নাযায়, কিয়নো ইও হ'ল আমাৰ বাবে এক ইতিহাসৰ সমল। ইংৰাজ বিৰোধী আন্দোলনৰ সময়ত ইও এক সাক্ষী বহন কৰিছিল, কাৰণ ইয়াতে আহি মহাত্মা গান্ধীয়ে আশ্ৰয় লৈছিল, জিৰণি লৈছিল। গতিকে এই গান্ধী আশ্ৰমখনো আচলতে তেওঁলোকে সংৰক্ষণ কৰা উচিত আৰু উত্তৰ প্ৰজন্মৰ বাবে আচলতে এই গান্ধী আশ্ৰমখন এক উদাহৰণ হৈ ৰ'ব যে তেওঁলোকৰ পূৰ্বপুৰুষসকলে বা মহাত্মা গান্ধী লগতে কৃষ্ণনাথ শৰ্মাৰ দৰে লোকসকলে কিদৰে ইংৰাজৰ বিৰুদ্ধে আন্দোলন কৰিবলৈ গৈ তেওঁলোকে এনেধৰণৰ ঠাইতেই জিৰাইছিল, এনেধৰণৰ ঠাইতেই তেওঁলোকে আলোচনা বিলোচনা কৰিছিল, ইংৰাজৰ বিৰুদ্ধে তেওঁলোকে কিদৰে যুঁজ দিব বা আন্দোলন কেনেকৈ আগবঢ়াই নিব, সেইসকলো আমাৰ উত্তৰ প্ৰজন্মই জনাটো উচিত। গতিকে চৰকাৰলৈ সচেতন মহলৰ আহ্বান যে গান্ধী আশ্ৰমখন যোৰহাটৰ মাছৰহাট আৰু চকীহাটৰ মাজত কৃষ্ণনগৰত অৱস্থিত এই খবৰমতী গান্ধী আশ্ৰমখন আচলতে সংৰক্ষণৰ অতিকৈ প্ৰয়োজন।